আজি আমি আলোচনা কৰিব ওলাইছোঁ ডাইমেনশ্যন এণ্ড ইটছ প্ৰেক্টিছ। এই চেপ্টাৰটোত আছে ডাইমেনশ্যন কি, হোৱাট ইজ ডাইমেনশ্যন, ডাইমেনশ্যনৰ টাইপবিলাক, ইম্পৰ্টেণ্টবিলাক, ডাইমেনশ্যনৰ ইম্পৰ্টেণ্ট বা আৱশ্যকতা কি কি, ইয়াৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, প্ৰথম চোৱা ইন্ট্ৰডাকশ্যন এণ্ড ডেফিনেশ্যন। ইন্ট্ৰডাকশ্যন ডেফিনেশ্যন বুজিবৰ কাৰণে আমি তলত দিয়া ফিগাৰটো চাওঁ। এই ফিগাৰটো ইয়াত এটা অবজেক্টৰ লেন্থ দিয়া আছে, ব্ৰেড দিয়া আছে, হাইট দিয়া আছে, এনেকৈ এটা হোল আছে, হোলটোৰ ডায়মিটাৰটো দিয়া আছে আৰু এটা শ্লট বনোৱা আছে, শ্লটৰ ডাইমেনশ্যন ভেলুখিনি, নিউমেৰিকেল ভেলুখিনি দিয়া আছে। ঠিক আছে, এনেকুৱা যদি আমাক এই ডাইমেনশ্যন ভেলুখিনি দিয়া নাথাকে তেনেহ'লে আমি অন্য এটা এনেকুৱা ড্ৰয়িং এটা কৰিব পাৰিম, কিন্তু একজেক্টলি এই ড্ৰয়িংটো বনাব নোৱাৰিম। ঠিক আছে, এই বস্তু এটাৰ সম্পূৰ্ণ ইনফৰ্মেশ্যনখিনি পাবৰ কাৰণে আমাক ডাইমেনশ্যন লাগিব। গতিকে ডেফিনেশ্যন বুলি ক'লে কি ক'ব পাৰি, বস্তু এটাৰ মাপ, ইয়াৰ আৰু বস্তুটো বনাবলৈ মানে ড্ৰয়িং কৰিবলৈ আৱশ্যক হোৱা ইনফৰ্মেশ্যনখিনিকে ডাইমেনশ্যন বুলি ক'ব পাৰোঁ। ঠিক আছে, নেক্সট চোৱা টাইপ অফ ডাইমেনশ্যন। তিনিটা টাইপ আছে, ফাংচনেল, নন ফাংচনেল, অক্সিলাৰী আৰু ৰেফাৰেঞ্চ ডাইমেনশ্যন। এইখিনি বুজিবলৈ আমি তলত দিয়া ফিগাৰটো চাওঁ। এটা বল্টৰ ফিগাৰ দিয়া হৈছে, এইখিনি হৈছে বল্টটোৰ হেড, এইখিনি হৈছে বডি, এইখিনি ডিজাইন কৰি দিয়া ষ্ট্ৰাকচাৰখিনি হৈছে থ্ৰেড। বল্ট আমি সকলোৱে নিশ্চয় দেখিছোঁ, তেনে বুজিবলৈ সহজ হ'ব। ফাংচনেল পাৰ্ট বুলি ক'লে কি হয়, যিটো নাথাকিলে আমাৰ কামটো নহ'ব। ঠিক আছে, বল্ট আমি ক'ত ইউজ কৰোঁ, দুখন চিট জইন কৰিবলৈ বা যিকোনো দুটা বস্তু আমি ফাষ্টনিং কৰিবলৈ ইউজ কৰোঁ। তাত চিটখনত আমি হোল্ড কৰি, দুখন চিটত একলগ কৰি আমি তাত হোল্ড কৰি পেলাই বল্টটো দি তলত নাট টাইট কৰি দিলে ফাষ্টনিং হৈ যাব। তো নাটটোৰ ভিতৰৰ ফালে থ্ৰেড থাকে, ইণ্টাৰনেল ছাইডত থ্ৰেড থাকে, য'ত আমি বল্টটোত টাইট কৰি পেলাই ফাষ্টনিং কৰিব পাৰোঁ। ঠিক আছে, ইয়াত দেখুওৱা হৈছে থ্ৰেডৰ নাটটোত থ্ৰেড কিমান দিব লাগিব, যে থ্ৰেডৰ লেন্থটো হৈছে এইখিনিৰ পৰা এইখিনিলৈ, এই পাৰ্টটো হ'ব ফাংচনেল পাৰ্ট। তাৰমানে নাটটো কেতিয়ালৈকে ঠিকে থাকিব, যেতিয়ালৈকে এই থ্ৰেডখিনি ঠিকে থাকে। থ্ৰেডখিনিত আমি বল্টটো ঠিকে থাকিব যেতিয়ালৈকে এই থ্ৰেডখিনি ঠিকে থাকে। এই থ্ৰেডখিনিত আমি নাটটো টাইট কৰি পেলাই যিকোনো বস্তু ফাষ্টনিং কৰিব পাৰিম। যেতিয়ালৈকে থ্ৰেডখিনি ঠিকে থাকিব তেতিয়াহ'লে বল্টটো ঠিকে থাকিব। গতিকে এই থ্ৰেডখিনি হৈছে ফাংচনেল পাৰ্ট। থ্ৰেডখিনি কিমান লেন্থ দিব লাগে ইয়াৰ পৰা ইয়ালৈ, এইখিনি হৈছে ফাংচনেল পাৰ্ট। ঠিক আছে, তাৰপিছত চোৱা নন ফাংচনেল পাৰ্ট। নন ফাংচনেল পাৰ্টটো ইয়াৰ পৰাই বুজিব পাৰিম যে এই হেডটো হৈছে নন ফাংচনেল পাৰ্ট। বল্টবিলাকৰ হেডবোৰ জেনেৰেলি কেনেকুৱা হয়, হেক্সাগনেল হয়, এনেকৈ 6টা আৰ্ম থাকে। ঠিক আছে, তো এই হেডটো আমাৰ চিট দুখন যে আমি ফাষ্টনিং কৰিছিলোঁ তাৰ ওপৰৰ ফালে থাকিব আৰু তলৰ ফালে আমি নাটটো টাইট কৰিছিলোঁ। তো হেডটো আমাৰ হেক্সাগনেল নহয়, যদি স্কোৱাৰ শ্বেপৰ হয়, এনেকুৱা শ্বেপৰ হয়, বা ৰাউণ্ড শ্বেপৰ, চাৰ্কুলাৰ শ্বেপৰ হয়, তেনেহ'লে আমাৰ কোনো অসুবিধা নাই, ফাষ্টনিংটো হ'বই। গতিকে আমি এই পাৰ্টটোক নন ফাংচনেল পাৰ্ট বুলি ক'ব পাৰোঁ। অক্সিলাৰী ছিষ্টেম। অক্সিলাৰী ছিষ্টেম, এই নন ফাংচনেল পাৰ্টটোৰ ধৰা আমি ডাইমেনশ্যন ধৰিলোঁ 20 mm, ফাংচনেল পাৰ্টটোৰ ডাইমেনশ্যন ধৰিলোঁ 30 mm, তেতিয়াহ'লে আমাৰ টোটেল ডাইমেনশ্যন হৈ গ'ল 50। তো এই টোটেল ডাইমেনশ্যনটোক কোৱা হয় অক্সিলাৰী ডাইমেনশ্যন। মানে অক্সিলাৰী ডাইমেনশ্যনটো দিয়া থাকে খালি ইনফৰ্মেশ্যন পাৰপাছৰ কাৰণে, যে প্ৰডাকশ্যনৰ সময়ত বা মেনুফেকচাৰিঙৰ সময়ত যাতে আমাৰ সময় বচাব পাৰোঁ তাৰ কাৰণে দিয়া থাকে। নহ'লে পাৰ্টকৈ আমি ডাইমেনশ্যনখিনি এড কৰি টোটেলটো উলিয়াওঁতে আমাৰ সময় বেছি লাগিব, তাৰ কাৰণে টোটেল ডাইমেনশ্যনটো দিয়া থাকে, এইটোকে অক্সিলাৰী ডাইমেনশ্যন বুলি কয়। ঠিক আছে, তাৰপিছত চোৱা এলিমেণ্ট অফ ডাইমেনশ্যন, এক্সটেনশ্যন লাইন, ডাইমেনশ্যন লাইন, লেডাৰ লাইন। তাৰ কাৰণে তলত ফিগাৰটো চোৱা, এই অবজেক্টটো দিয়া আছে, অবজেক্টটোৰ ডাইমেনশ্যনটো বুজাবৰ কাৰণে আমি এই ছাইডৰ পৰা এয়া এক্সটেণ্ড কৰি পেলাই লাইন টানি আনিছোঁ। এই লাইনকেইটাক এক্সটেনশ্যন লাইন বুলি কয়। ডাইমেনশ্যন লাইনটো দিবৰ কাৰণে আমি এক্সটেনশ্যন লাইন দি ল'ব লাগে আগত। এই লাইনকেইটাক আমি এক্সটেনশ্যন লাইন বুলি ক'ব পাৰোঁ।
ঠিক আছে। তাৰপিছত হৈছে ডাইমেনশ্যন লাইন। এক্সটেনশ্যন লাইনবিলাক কণ্টিনিউৱাছ থিন লাইন হয়, এইটো প্ৰজেকশ্যন লাইন বুলিও কোৱা যায়। তাৰপিছত ডাইমেনশ্যন লাইনবিলাক হৈছে ডাইমেনশ্যন ভেলুটো দিয়া হয়, ডাইমেনশ্যন লাইনৰ ওপৰত নিউমেৰিকেল ভেলুটো। এই লাইনটো হৈছে ডাইমেনশ্যন লাইন, কণ্টিনিউৱাছ থিন লাইনে হয় আৰু দুইফালে এৰ' হেড দিয়া থাকে। এইটো হৈছে লেডাৰ লাইন। লেডাৰ লাইনটো য'ত আমি ডাইমেনশ্যন লাইন, এক্সটেনশ্যন লাইন দিব নোৱাৰোঁ, তাত আমি লেডাৰ লাইন দিব লাগে। এইটো হৈছে লেডাৰ লাইন, য'ত এটা স্ফেৰিকেল শ্বেপ এনেকুৱা, তাত আমি ডাইমেনশ্যন বা এক্সটেনশ্যন লাইন দিব নোৱাৰোঁ, গতিকে আমি লেডাৰ লাইন দি বুজোৱা হৈছে। এনেকৈ তাত আমি টেক্সট আৰু নিউমেৰিকেল ভেলু দুইটা লিখিব পাৰোঁ। R8 আছে, মানে ৰেডিয়াছ 8। ঠিক আছে। তাৰপিছত চোৱা মেথড অফ ডাইমেনশ্যন এণ্ড পজিশ্যন অফ ডাইমেনশ্যন। মেথড দুটা আছে, মেথড 1 এলাইন চিষ্টেম, মেথড 2 ইউনিডাইৰেকশ্যনেল চিষ্টেম। মেথড 1 হৈছে ডাইমেনশ্যন ভেলুটো, এই অবজেক্টটোৰ ডাইমেনশ্যন ভেলুবোৰ দিয়া আছে। এই ভেলুবোৰ আমি বটম ছাইডৰ পৰা, মানে সন্মুখ ছাইডৰ পৰা চাব পাৰিব লাগিব, আৰু যিবিলাক 90 ডিগ্ৰীকৈ ডাইমেনশ্যন লাইন থাকে, সেই লাইনবোৰৰ নিউমেৰিকেল ভেলুটো ভাৰ্টিকেলি দিব লাগিব, মানে ৰাইট হেণ্ড ছাইডৰ পৰা চাব পৰাকৈ দিব লাগে। ডাইমেনশ্যন লাইনটোৰ পেৰেলেলি লিখিব লাগিব। গতিকে এলাইন চিষ্টেমটো হৈছে কি, আমি ডাইমেনশ্যনৰ নিউমেৰিকেল ভেলুবোৰ বটম ছাইড আৰু ৰাইট হেণ্ড ছাইডৰ পৰা চাব পৰা হ'ব লাগে। ঠিক আছে। মেথড 2 বা ইউনিডাইৰেকশ্যনেল চিষ্টেমটো কি, ইয়াত আমি ডাইমেনশ্যন ভেলুবোৰ অনলি বটম ছাইডৰ পৰা চাব পৰা হ'ব লাগে। 90 ডিগ্ৰীকৈ যিবিলাক ডাইমেনশ্যন লাইন আছিলে, পাৰপেণ্ডিকুলাৰ লাইন আছে, এই ছাইডৰ ৰাইট হেণ্ড ছাইডৰ এই লাইনবোৰ আমি বটম ছাইডৰ পৰা, সন্মুখৰ ছাইডৰ পৰা চাব পৰা হ'ব লাগিব। আৰু ইয়াত আৰু এটা নিয়ম হৈছে কি, ইয়াত আমি ডাইমেনশ্যন লাইনবোৰ ব্ৰেক কৰি পেলাই নিউমেৰিকেল ভেলুটো লিখোঁ মাজত। তাৰপিছত এই 60টো ব্ৰেক কৰি পেলাই মাজত লিখা হৈছে, 50টো ব্ৰেক কৰি পেলাই মাজত লিখা হৈছে। ঠিক আছে। এইটো হৈছে ইউনিডাইৰেকশ্যনেল চিষ্টেম। তাৰপিছত হৈছে এৰেঞ্জমেণ্ট অফ ডাইমেনশ্যন। এতিয়া এৰেঞ্জমেণ্টবিলাক কেনেকুৱা হয়, চেইন এৰেঞ্জমেণ্ট। ইয়াত এটা অবজেক্টৰ এই পাৰ্টটোৰ ডাইমেনশ্যন দিয়া আছে, এই পাৰ্টটোৰ দিয়া আছে, এই পাৰ্টটোৰ দিয়া আছে, এই পাৰ্টটো 20 to 25, 28। চেইন মানে কি, এটা আনটোৰ লগত যোৰা লগোৱা। আমি এই অবজেক্টটোৰ ষ্টাৰ্টিং পইণ্টৰ পৰা এইখিনিলৈ 20 হ'ল, এইখিনিৰ পৰা এইখিনিলৈ 25, এইখিনিৰ পৰা এইখিনিলৈ 20। এনেদৰে যদি আমি যোৰা লগাই লগাই দিয়া নিচিনাকৈ ডাইমেনশ্যনবোৰ মেনশ্যন কৰোঁ, তেনেহ'লে এইটোক চেইন ডাইমেনশ্যন বুলি ক'ব পাৰি। ঠিক আছে। তাৰপিছত চোৱা পেৰেলেল ডাইমেনশ্যন। ইয়াত আকৌ পেৰেলেল ডাইমেনশ্যনৰ ষ্টাৰ্টিং পইণ্ট এটাই হ'ব, ইয়াৰ পৰা ইয়ালৈ ডাইমেনশ্যনটো দিয়া আছে, ইয়াৰ পৰা ইয়ালৈ ডাইমেনশ্যনটো দিয়া আছে, আকৌ ষ্টাৰ্টিং পইণ্ট ইয়াৰ পৰা ইয়ালৈ ডাইমেনশ্যনটো দিয়া আছে। তাৰমানে ডাইমেনশ্যন লাইনবিলাক পেৰেলেলি দিব লাগিব। তো এনেকৈ দিলে আমি এইটোক পেৰেলেল ডাইমেনশ্যন বুলি কওঁ। আৰু যদি ইয়াত আৰু এটা মন কৰিবলগীয়া কথা, এই পাৰ্টটোৰ যদি আমি ডাইমেনশ্যন লাগে, তেনেহ'লে এই টোটেলটোৰ পৰা এইখিনি মাইনাছ কৰি দিলে আমি এই পাৰ্টটোৰ ডাইমেনশ্যন পাই যাম। তাৰপিছত চোৱা কম্বাইন ডাইমেনশ্যন। কম্বাইন ডাইমেনশ্যন মানে চেইন ডাইমেনশ্যন, পেৰেলেল ডাইমেনশ্যন, এইবিলাক যদি কম্বাইন হৈ থাকে তাকে কম্বাইন ডাইমেনশ্যন বোলে। এই ছাইডত চোৱা, ৰাইট হেণ্ড ছাইডত এইটো এইকেইটা হৈছে চেইন ডাইমেনশ্যন, আৰু ওপৰৰ ফালে এইটো আৰু এইকেইটা হৈছে পেৰেলেল ডাইমেনশ্যন। তো এইটো কম্বাইন হৈ আছে, গতিকে ইয়াক কম্বাইন ডাইমেনশ্যন বুলি কোৱা হয়। নাম্বাৰ 4টো হৈছে ছুপাৰ ইম্প'জ ৰানিং ডাইমেনশ্যন আৰু প্ৰগ্ৰেছিভ ডাইমেনশ্যন। এইটো পেৰেলেল ডাইমেনশ্যনৰ নিচিনাই, কিন্তু ইয়াত ষ্টাৰ্টিং পইণ্ট এইটো, ইয়াৰ পৰা এইখিনিলৈ ডাইমেনশ্যন আছে, আকৌ ষ্টাৰ্টিং পইণ্টৰ পৰা ইয়ালৈ ডাইমেনশ্যন আছে, আকৌ ষ্টাৰ্টিং পইণ্টৰ পৰা ইয়ালৈ ডাইমেনশ্যন আছে। এনেকৈ প্ৰগ্ৰেছ হৈ গৈ থাকে। আপুনি ষ্টাৰ্টিং পইণ্টৰ পৰা 0ৰ পৰা এইখিনিলৈ হ'ল 20, এইখিনিৰ পৰা এইখিনিলৈ হ'ল 45, মানে 0ৰ পৰা 20ৰ লগত 25 যোগ কৰিলে 45 হ'ব। 0ৰ পৰা এইখিনিলৈ 45, তেনেকৈ এইখিনিৰ পৰা এইখিনিলৈ 0ৰ পৰা এইখিনিলৈ 75, মানে 45ৰ লগত 28 এড কৰিলে 75 হ'ব। এনেকৈ এড হৈ গৈ থাকে, সেইকাৰণে এইটো প্ৰগ্ৰেছিভ ডাইমেনশ্যন বুলি কয়।
যদি আমি এই পাৰ্টটো ডাইমেনশ্যন লাগে তেনেহ'লে টোটেলৰ পৰা 45 মাইনাছ কৰি দিলে 28 পাই যাম, এই পাৰ্টটো ডাইমেনশ্যন পাই যাম। ঠিক আছে, এই ডাইমেনশ্যনটো পেৰেলেল ডাইমেনশ্যনৰ নিচিনাই হয়, খালি ইয়াত য'ত স্পেচ কম থাকে তাত আমি এই ডাইমেনশ্যনটো ইউজ কৰোঁ। ঠিক আছে, নেক্সট চোৱা ডাইমেনশ্যন প্ৰেক্টিছ। স্ফেৰিকেল ফিচাৰ যদি থাকে, স্ফেৰিকেল ফিগাৰ থাকিলে তাত আমি ডাইমেনশ্যন কেনেকৈ দিম, এনেকৈ এক্সটেনশ্যন লাইন ড্ৰ কৰি তাত ডাইমেনশ্যনটো মেনশ্যন কৰা হয়। ঠিক আছে, স্ফিয়াৰ ৰেডিয়াছ 50 দিয়া আছে। এনেকৈ যদি কৰ্ড থাকে, এই কৰ্ডডাল থাকিলে কৰ্ডটোৰ এনেকৈ এক্সটেনশ্যন লাইন দি পেলাই তাক ডাইমেনশ্যনৰ নিউমেৰিকেল ভেলুটো দিয়া হয়। তেনেকৈ যদি আৰ্ক থাকে, আৰ্ক থাকিলে এই আৰ্কডালৰ ডাইমেনশ্যন এনেকৈ দিয়া হয়। যদি স্মল আৰু ৱাইড থাকে, যদি এই সৰু জেগা হয়, ডাইমেনশ্যনৰ ভেলুটো আমি তাত লিখা সম্ভৱ নহয়, তেনেহ'লে আমি কি কৰোঁ, এই লেডাৰ লাইন দি পেলাই ডাইমেনশ্যন ভেলুটো লিখোঁ আৰু তাত এই এৰ' চাইনটো নিদি অব্লিক দিয়া হয়, এইটো অব্লিক বুলি কয়, অব্লিক দিয়া হয়। এই অব্লিকডাল 45 ডিগ্ৰী এংগুলত দিয়া হয়। ঠিক আছে, বাকী আৰু আশা কৰিছোঁ সকলোৱে বুজিব পাৰিছা। এনেকৈ এবাৰ পঢ়ি চাবা গোটেইখিনি, আৰু কিবা কনফিউজ থাকিলে মোলৈ মেছেজ কৰিলে হ'ল। ঠিক আছে, অ'কে।